আৰু এইফালে এখন হৈছে কি কলেজখন মই যত মানে দুখন কলেজত পঢ়িছিলোঁ এইখন কলেজখন আৰু এই মোবাইলটো মানে ডিছপ্লেখন চেঞ্জ কৰিবলৈ 35,000 না 45,000 লাগে এতিয়া সেইটো সিমানখিনি দি কিনে মোবাইলটো বনোৱাতকৈ মানে বেলেগ এটা মোবাইল ল'লে লাভ আছে হয় নাই এইটো এতিয়া গ্ৰীণ চিনডাল বহি গ'ল ইয়াৰ নিচিনা হ'বলৈ আৰু বেছিদিন নাই আৰু এইফালে চাব পাৰে এখন মানে গেমো মানে যোনে গেম খেলে যে গেমিঙৰ কাৰণে পূৰা মজা লাগিব মানে ইয়াৰ বহি কিনে ইয়াৰ এটা মানে খাচিয়াত আছে হা সেইটো চৰাই যে এনেকুৱাকৈ বনাবলৈ যে দুবছৰমান কষ্ট লাগিব নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ আৰু গুড মৰ্ণিং আৰু সকলোকে মোৰ চেনেললৈ স্বাগতম থাকিলে এইটো এতিয়া হৈ গ'ল ৰাতিপুৱা মানে কি মই যে সদায় কৈ থাকোঁ যে মই গোটেই দিনটো শুই থাকোঁ বুলি কৈ থাকোঁ তো মানে কি শুই গোটেই দিনটো মানে হোৱা কাৰণটো হৈছে কি মই কাৰণ কি ৰাতিপুৱা এতিয়া হৈছে কি চাৰে চাৰিটা মানে এতিয়াও মানে এতিয়া মানে পূৰা পোহৰ হৈ গ'ল কাৰণ কি ইমানখিনি টাইমলৈকে মই ৰাতি মানে শুবও নোৱাৰোঁ এনেই গেম চেম খেলি কিনে মোবাইল টিপি কিনে টাইম পাছ কৰি থাকোঁ সেইটো কাৰণে গোটেই দিনটো শুই থাকোঁ আৰু কিছুমান যদি ফোন কৰে মোৰ লগৰ যদি কোনোবা ফোন কৰে ভাবে কি ফোন ৰিচিভ নকৰে লেবেল উলিয়াবে কাৰণ কি মই গোটেই দিনটো শুই থাকোঁ ৰাতিপুৱা হোৱা হৈ যায় তো যি কি নহওক নেকি আজি ভাবিলোঁ কি এতিয়া শুব এতিয়া মানে মোৰ শোৱা টাইম হৈছিলে আকৌ বেলেগে উঠা টাইম হ'ল মোৰ শোৱা টাইম হৈছিলে কিন্তু মই এতিয়া নুশুওঁ কাৰণ কি মোৰ ৰাতিপুৱা মানে এদিনো উঠি পোৱাই নাই সেই কেতিয়াবা বছৰৰ সময়ত এদিন দুদিনহে ৰাতিপুৱা মানে উঠা হয় সেইটো কাৰণে আজি ভাবিলোঁ কি নুশুওঁ লাগিলে অলপমান ঘূৰি আহোঁগৈ ঘূৰি কিনে আহি কিনে শুম হয় নাই ৰাতিপুৱানো কেনেকুৱানো হৈ থাকে জেগাটো মানে আমাৰ মাকুমৰ মানে ওচৰ পাজৰ মানে কেনেকুৱানো পৰিস্থিতি মানে কি কি হৈ থাকে এবাৰ চাই আহোঁগৈচোন ন তাৰপৰা আহি কিনে লাগিলে টোপনি ধৰিলে শুম মিছা ক'লেনো কিডাল হ'ব কাৰণ কি এতিয়া মানে মোৰ শোৱা টাইম হৈছেতো অলপ টোপনি ধৰিছে তথাপিতো এবাৰ ঘূৰি আহোঁগৈ বুলি মুখখন অলপ তিয়াই কিনে চাংগৈ আৰু হয় নাই তো লেটছ গ' বন্ধুসকল এতিয়া অলপমান ওলাই যাওঁ আৰু এফালে আছে মোৰ লগত ডাউক 250 তো চলাবলৈ এখন ভাল লাগে নহয় নাই তো চলাবলৈ কি আৰু মানে এনেই আৰাম লাগে যে সেইটো কাৰণে মই এখন আনি থৈছোঁ আৰু ডাউক 250 মই এতিয়াহে গম পাইছোঁ গোটেই দুনিয়াখন উঠিও মানে মৰ্ণিং ৱাক বুলি কয় যে বস্তুটো মানে কৰিও আকৌ ঘৰ পালেগৈ কেছ মানে কি কেছ এটা হৈ গ'ল মানে গোটেই ঘৰৰ পৰা মানে ওলাই আহি কিনে যিমান ডোখৰ শ্বট লৈছিলোঁ এতিয়া চেক কৰিছোঁ গোটেই মাতখিনি ফাটি ক'ৰবাত নোলায় তেনেকুৱা হৈ আছে মানে এনেকৈ মানে মাথাটো বেয়া হৈ যায় আকৌ ইমান ধুনীয়াকৈ বকি আহিলোঁ ইয়াত চাইছোঁ চেক কৰিছোঁ গোটেই মাতটো মানে নোলালেই আকৌ এতিয়া চেক কৰি চাইছোঁ মাতটো এতিয়া মানে ঠিকে আছে এই কি হৈ যায় জানো ইমান ডোখৰ মানে এয়া পালোঁহি এইফালে লগৰটো মানে ঘৰৰ পৰা মানে উঠাং বুলি ভাবিছোঁ তাৰপৰা তাক উঠাং বুলি ভাবিওঁতে মানে মই ভিডিঅ' মানে ফটোজখিনি চেক কৰিছোঁ গোটেই মাতটো ফাটি গ'ল ক দে একো নাই দে বহুত দিনৰ পিছত ৰাতিপুৱা সোনকালে উঠিছোঁ যে সেই এবাৰ দুবাৰ কপালখন বেয়া হ'বই লাগে হয় নাই তো যি কি নহওক মানে এতিয়া মই গৈছোঁ আমাৰ মই য'ত মানে আগতে পঢ়িছিলোঁ কলেজখন সেই কলেজখন ফালে গৈ আছোঁ এনেই আৰু ৰাতিপুৱা পাক এটা মাৰি আহোঁগৈ আৰু মই মানে ভিডিঅ'টো মানে মাজে চেক কৰি যাব লাগিব নহ'লে আকৌ মাতটো যদি ফাটি দিয়ে পাছত যেতিয়া এডিট কৰিম তো এডিট কৰোঁতে মানে একেবাৰে মোবাইল চোবাইল দলিবাই দিব মন যায় মানে কেতিয়াবা যে এনেকুৱা হৈ যায় ন ভিডিঅ'টো বনাওঁ ক'ৰবাত ভিডিঅ' বনাওঁ তেতিয়া ঠিকে হৈছে বুলি ভাবোঁ তো মানে বহুত কষ্ট কৰি কিনে যেতিয়া মানে ভিডিঅ' এটা বনোৱা হয় আকৌ মানে যেতিয়া ঘৰ গৈ কিনে এডিটিং কৰা হয় তো এডিটিং কৰোঁতে মানে যদি কিবা কিবি যদি বেয়া হৈ যায় মানে উল্টা পুল্টা হৈ যায় তেতিয়া মাথাটো মানে বেয়া হৈ যায় মোবাইল চোবাইল পূৰা দলিমাই দিব মন যায় কাৰণ কি গোটেই কষ্টখিনি এনেই যোৱাগৈ হয় ন তেনেকুৱা আৰু এইফালে এখন হৈছে কি কলেজখন মই য'ত মানে যোনখন কলেজত পঢ়িছিলোঁ এইখন কলেজখন আজিকালি নপঢ়োঁ বাৰু অলপমান আগত এই লগৰটা মানে ওচৰ পৰা আহোঁগৈ পাই গ'লোঁ সেইফালে সুন্দৰনগৰ তো সুন্দৰনগৰ মানে এই জেগাডোখৰ মানে গোটেইডোখৰ মানে নেপালী বস্তি গোটেইখিনি নেপালী মানুহ আছে আৰু ইয়াতে আছে পলিটেকনিক কলেজখন আছে বহুতে মানে পলিটেকনিক কৰিবৰ কাৰণে বিচাৰি ফুৰে ন তো মাকুমত মানে বহুতে আহে দূৰৰ দূৰৰ পৰা তো কলেজখন মানে কোনডোখৰত আছে নাজানে যে এইফালে আছে মাকুম সুন্দৰনগৰ বুলি কয় এইফালে এইখন হৈছে কি পলিটেকনিক মানে যোনখন কলেজখন দে এবাৰ সোমাই পিনি দেখাই আহোঁগৈ দেই আমাৰ মাকুমৰ পলিটেকনিকখন দেখাই আহিছোঁ আকৌ বাৰ এইখনেই বেছি বছৰ হোৱা নাই তথাপিতো দেখোঁতে মানে পুৰণা লাগিছে আৰু ইয়াৰ পাছফালে আছে মানে এইখন
বহুত ডাঙৰকে এখন মেডিকেল কলেজ খন বনাই আছে এইখন বহুত ডাঙৰকে বনাই আছে বহুত বছৰ হৈ গ'ল এখন বনাই থকা আৰু কিমান বছৰ লাগিব ঠিক নাই এই ব্ৰেকটো মোৰ আচলতে এনেকুৱা মানে এনেকুৱা টাইপৰ ডিউক চিউক মানে বাইকৰ ব্ৰেকটো মানে ইমান এটা মোৰ কমফৰ্ট নালাগে কিবা এটা বিশ্বাস নথকা নিচিনা লাগে আকৌ তো ইয়াতে ৰখিলোঁ ৰখাৰ পিছত মানে ইয়াত লগৰটাক ফোন কৰিলোঁ তো লগতে মানে শুই আছিলে মানে বিয়াৰ পৰা বেছিদিন হোৱা নাই তো উঠাইছোঁ মানে অলপমান ঘূৰি আহোঁগৈ বুলি সিও উঠিবলৈ টান পাইছে মানে এতিয়া সি তাও মানে বেছি সোনকালে হৈ গৈছে তো উঠিবলৈ সেইটো কাৰণে তথাপিতো আহিব লাগিব মানে হয় নাই অলপমান তাকো লৈ কিনে কোনোবা ফালে দুটা ঘূৰি আহোঁগৈ আৰু অকলে অকলে ভাল নালাগিছে নহ'লে আৰু এফালে আহি গ'ল ছাৰে লেঙাই লেঙাই শুই উঠি কিনে সি টোপনি হৈছে নেকি ক'ত চাৰিটা বাজিছে চাৰিটা বাজি পাহৰিলে উঠ দে উঠ আজি যাম কোনোফালে উঠ উঠ ক হে একো নহয় লাহে লাহে যাম বৈ এইফালে যাম নহ'লে ৰ ঘূৰাই চোন ৰ কিবা দুখ পালি নেকি হে হে ই মানে উঠিছিলে মই নাই উঠা বুলি ভাবিছিলোঁ মানে আহিছিলোঁ এইফালে অলপতে পৰি যায় দেউটো একো নাই লাহে লাহে যাম এতিয়া মানে অলপ পাছত এতিয়া কি এতিয়া হেৰি দিব ৰদ ৰদ দিব এতিয়া আৰু এইফালে সেইফালে কুঁৱলি পৰিছে কুঁৱলি ঠাণ্ডা দিন মানে ফিলটো লাগি গৈছে ঠাণ্ডা লাগিছে বাৰু ৰাতিপুৱাৰ কাৰণে ঠাণ্ডা লাগিছে কিন্তু এই কুঁৱলি কুঁৱলি হৈ নাই সেইখিনি কুঁৱলি হৈ নাই সেইখিনি কুঁৱলি হৈ নাই আকৌ বাৰু কুঁৱলি এতিয়াও পৰি আছে সেইফালে বাগানত হে অঁ গৰম দিনতো কুঁৱলি পৰে ন মই নাজানো যে এই বাগানৰ মানে বাগানৰ ফালে মানে এই হাবিফালে কুঁৱলি পৰি আছে এতিয়া আমি গৈ আছোঁ ইয়ে চানুৱে আৰু মই গৈ আছোঁ এফালে হেবেটা ফালে হেবেটা মানে বহুত দিন যোৱা নাই আজি ৰাতিপুৱা শুই উঠোঁ দেই এনেই আৰু এপাক এটা মাৰি আহোঁগৈ আৰু পাই গ'লোঁ এই হেবেটা আৰু হেবেটা পোৱাৰ লগে লগে চকুত মানে কিবা মাখিজনী সোমাই গ'ল মাখিজনী আৰু এতিয়া আমি এইটো ৰাস্তাত মানে হেবেটা এইটো ৰাস্তাত গৈ কিনে এইফালে এক পাক মাৰিব পাৰে এফালৰ পৰা আমি হেবেটাখন গোটেই হেবেটাখন মানে এক পাক মাৰি আহোঁগৈ লাহে লাহে গৈ কিনে আয়া চকুত কিবাজনী সোমাই গ'ল গোটেই হেবেটাখন ঘূৰি আহিলোঁগৈ ঘূৰি কিনে আকৌ ইয়াক মানে লগৰটো ঘৰত থব আহিলোঁ আৰু এতিয়া ময়ো মানে গৈ কিনে শুংগৈ অলপমান এনেকৈ দিয়ক মানে এনেকুৱা বাইকখিনি যে মই এনেকৈ যে এনেকৈ টাৰ্ণিং মানে কাটিবলৈ যে অলপমান মানে দিগদাৰ পাই যাওঁ মানে টাৰ্ণিং ল'বলৈ তো ঘূৰি মেলি পাই গ'লোঁ নেকি ঘৰ আৰু এতিয়া ঘৰত মানে কোনো শুই উঠাই নাই এতিয়ালৈকে হহ তেন্তে বন্ধুসকল বাই বাই গুড নাইট লগ পাইছোঁ মানে অলপ শুই লওঁ হোৱাৰ পাছত মানে যেতিয়া উঠিম তো উঠাৰ পাছত আকৌ লগ পাইছোঁ আৰু কোনে কোনে ৰাতিপুৱা কিমান সোনকালে মানে কেইটা বজাত মানে শুই উঠা কবিচোন আৰু কোনে কোনে মানে ৰাতি কেইটা বজাত শোৱা হয় আৰু ৰাতিপুৱা কেইটা বজাত উঠা হয় কমেণ্টত মানে জনাই দিব তো যি কি নহওক মানে বাই বাই গুড নাইট নহয় লগ পাইছোঁ মানে আকৌ লগ পাইছোঁ অলপমান শুই লওঁ দুঘণ্টামান শুই লওঁ তাৰপৰা আকৌ লগ পাম কোনোফালে যাম আৰু তো বন্ধুসকল এতিয়া হৈ গ'ল কি এতিয়া শুই উঠিলোঁ মানে এতিয়া পাঁচবেলা হৈ গ'ল আৰু এতিয়া মানে ওলাই যাওঁ মানে কি মোৰ মোবাইলটো মানে যোনটো ইউজ কৰিছিলোঁ তো এতিয়া অলপ আগত মানে ডিছপ্লেখনত কিবা চিন এটা আহি গ'ল সেইটো কাৰণে একেবাৰে বনাই আহোগৈ কিমাননো দাম ল'বা চাই এটা হওঁগৈ আৰু ভাবিছোঁ মানে বেলেগ এটা মোবাইল ল'ম বুলি ভাবিছোঁ যদি এইটো যদি একেবাৰে বেয়া হৈ যায় খতম সেইটো কাৰণে বেলেগ এটা মোবাইলো চাই আহোগৈ একেবাৰে তো এইফালে মানে সোমাই যাওঁ সৌৰভ কাইৰ ঘৰত মানে সৌৰভ কাইৰ মোবাইলটো মানে বেয়া হৈ গ'ল তাকো মানে মোবাইল এটা লাগে বোলে সিও মোৰ লগত যাম গৈছিলে মোবাইল চাবলৈ তো এতিয়া যাবলৈ টাইম পায় নে নাপায় জানো এবাৰ সুধি চাওঁ যদি যায় মানে একেলগতে যাম তো এফালে সোমালোঁ সৌৰভ কাইৰ ঘৰত সোমালোঁ সৌৰভ কাইৰ অথনি যাম বুলি ক'লে মোক এৰি থৈ গ'ল মানে সি নিজে আগতেই মানে তিনিচুকীয়া গুচি গ'ল আৰু এফালে চাব দেই সৌৰভ কাইৰ মানে মোবাইলটো ল'ম গৈছিলে তাৰ এইটো মোবাইল এইটো মানে মোৰ নিচিনাই মানে চেম টু চেম মোবাইলটো আৰু এখন ডিছপ্লেখন গোটেইখন বেয়া হৈ গ'ল কেলে আপডেট দিয়া কাৰণে নেকি সেনেকুৱা কেছ মানে আৰু এই মোবাইলটো মানে ডিছপ্লেখন চেঞ্জ কৰিবলৈ 35,000 না 45,000 লাগে এতিয়া সেইটো সিমানখিনি দি কিনে মোবাইলটো বনোৱাতকৈ মানে বেলেগ এটা মোবাইল ল'লে লাভ আছে হয় নাই আইফোন 12-13 কিবা এটা আহি যাব আৰু কেইটকামান মিলালে মানে মানে 35,000 45,000 দি কিনে যদি মোবাইলটো বনোৱা হয় এনেই ভাবিছে আকৌ বনাই কিনে কিবা লাভ হ'ব জানো মোৰতো একেই মানে মোৰতো অলপ অলপকৈ বেয়া হৈ গৈছে সেইটো কাৰণে মোকো এতিয়া বেলেগ এটা মোবাইল লাগে নেদেখাং লাজ লাগে ৰ দেখাই দিছোঁ দেই এইটো চেম টু চেম
মই ইয়াত মানে এটা বেয়া হ'ব এটা এই দুইটা গ্ৰীণ চিনডাল বহি গ'ল ইয়াৰ নিচিনা হ'বলৈ আৰু বেছিদিন নাই কেইটা কেইটা ভাল হৈ যায় অলপ চলপ মানে এনেকুৱাকৈ হৈ গ'লে মানে চলাবই ন সিহঁতি কেইটা কেইটা চান অলপ অলপ ভাল হৈ যায় এই চানৰ জীৱ আছে লে বাই বাই মই চাংগে মোবাইলটো চাংগে মই বাই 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 এতিয়া শ্ৰোকা এড হৈ গ'ল এতিয়া মই অকলে অকলে যাব লাগিব তিনিচুকীয়া অকলে গৈ কিনে চাহ তাই হোংগা হা হা কেছ কম্পিউটাৰ চাংগে অঁ বাই বাই তো এতিয়া এইফালে বাইকত মানে বাইকখনৰ মানে মিটাৰটো বেয়া এখন বাইকৰ দেই মিটাৰটো বেয়া কিন্তু চলাবলৈ বহুত মজা হৈছে বাইকখন এতিয়া তেল তেল আছেনে নাই গম পোৱা নাই কিন্তু তেল নাই মানে অলপ অলপ হেং মাৰিছে তেলটো ভৰাই লওঁগৈ পাই গ'লোঁ এইফালে পেট্ৰল দিব আৰু ইয়াতে ভৰাই লওঁ 15-20 টকামান তেল ভৰাই লওঁ তাৰপৰা ডাইৰেক্ট তিনিচুকীয়া আৰু বন্ধুসকল এতিয়া তেলটো ভৰোৱা হৈ গ'ল আৰু এখন মানে যোনখন বাইক আছে ন এখন মানে BS4 মডেলৰ যোনখিনি চাউণ্ড আছিলে ন চাউণ্ডখিনিৰ কাৰণে বাইকখন পূৰা মজা লাগে চাউণ্ডটোৰ কাৰণেও মজা লাগে আৰু চলায়ো মানে কিবা এটা ভাল লাগে আজিকালি মানে যিখিনি BS6 আহি গ'ল ন BS6খিনি মাতখিনি মানে কিবা নায়ে মানে ভাল নলগা হৈ গ'ল কিন্তু আগৰখনৰ মানে কি ক'ম আৰু চাউণ্ডটোৰ কাৰণে মানে কি চাউণ্ডটোৰ কাৰণে ভাল লাগে বাইকখন তো সেইফালে পাই গ'লোঁ এইফালে তিনিচুকীয়া এইফালে চাকাখন কিনো হৈছিলে তিনিচুকীয়া কেবলে কেছ কম্পিউটাৰ মানে আন্ধাৰ হৈ গ'ল মানে আন্ধাৰ হ'ল মানে কি মই আহিলোঁ অহাৰ পিছত মানে অথনি আহিলোঁ এইফালে ৰাৱণক লগ পালোঁ ৰাৱণে মই মানে বহুত দিনলৈকে পাবজি খেলিলোঁ পাবজি খেলি দিয়া হৈ গ'ল আন্ধাৰ হৈ গ'ল আৰু এইফালে ধুব আহি গ'ল আৰু এতিয়া ইয়াতে মানে এই কেছ কম্পিউটাৰতে এটামান মোবাইল চাওঁগৈ এ বাইকখনকৈ শুই থাকে আকৌ ষ্টেণ্ডডাল একেবাৰে শুই থাকে সোমাই গৈছিলে লেলুকা মানে ষ্টেণ্ডডাল এনেকৈ পূৰা হাউলি থাকে তো ছাৰ চলো মোবাইল এটা চাওঁগৈ অঁ তো সোমাই আহিলোঁ এইফালে মানে কেছ কম্পিউটাৰ ভিতৰত আৰু এইফালে চাব পাৰি এখন মানে গেমো মানে যোনে গেম খেলে যে গেমিঙৰ কাৰণে পূৰা মজা লাগিব মানে ইয়াত বহি কিনে আৰু সেইফালে ছাৰে মোবাইল এটা চাই আছে যদি মিলি যায় চাং যদি নিমিলে মানে বেলেগ এদিন ল'ম ছাৰ এই দি আকৌ ইয়াৰ এটা মানে খাচিয়াত আছে হা সেইটো চৰাই যে এনেকুৱাকৈ বনাবলৈ যে দুবছৰমান কষ্ট লাগিব ইয়াৰ চুলিখিনি অলপমান দীঘল হ'লে পিনি পূৰা চৰাই মাহতকৈ মানে চালিয়া বনি যায় সেইটোৱে ভাল আৰু তো যি কি নহওক মানে এইফালে ময়ো চাই লওঁগৈ অলপমান তাৰপৰা একেবাৰে লগ পাইছোঁ ইয়াৰ পৰা ওলোৱাৰ পিছত তো যি কি নহওক মানে ইয়াত চাই থৈ গ'লোঁ আৰু এতিয়া চাই আহোগৈ মানে টি ডিয়াত এবাৰ চাই আহোগৈ আৰু এতিয়া আজি মানে লোৱা নহ'ব চাগে তো যি কি নহওক মানে বন্ধুসকল আজি মানে ইমানতে ভিডিঅ' সামৰণি পাৰিছোঁ আকৌ নেক্সট মানে নেক্সট ভিডিঅ'ত লগ পাম আৰু বহুত দিন মই ভিডিঅ' দিয়া নাই এনেই ভাল লগা নাই মানে আৰু কেইদিনমান পিছত ডেইলি ব্লগ দিম মানে কোনোবা ফালে ৰাইডত যাম তেতিয়াৰ পৰা ডেইলি ব্লগ মানে আকৌ ষ্টাৰ্ট কৰি দিম তো যি কি নহওক মানে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ বাই বাই লগ পাম আকৌ